ঘরের কামত ব্যস্ত মানে আমার মহিলা মানুষ আমার নানান ধরনের কাম থাকে হয় না নানান তার গরু ছাগল গাহরি আর ইফালে হাল থাকে কাপড় বুম এনেকা ধরনের আর গোটেখিনি তারমানে ব্যস্ত থাকা যায় টিঙ্কুমণি হালরে তাৰমানে মতাক আহিল আহি পেলাই মই প্ৰগতিৰ কথাটো ক'লা কৰাৰ কাৰণে মই বোলো ঠিকে আছে মই সোমা তাতে ট্ৰেইনিং ল'লা ট্ৰেইনিঙত কিছুমান নাজানা কথা জানা হ'লোঁ চলা খৰচ কমে সেই বিষয়ে এখন বাজেট দিছে বাজেটৰ পৰা অলপ হ'লেও ঘৰ খৰচ কমাবা চেষ্টা কৰিছোঁ আৰু পাৰিছোঁ জানা নাছিলোঁ একাউণ্টছৰ বিষয়ে জানা হ'লোঁ মোৰ হাজবেণ্ডৰো মোৰো দুটা একাউণ্টছ খুললোঁ তাৰ বাহিৰে এল আই চিৰ বিষয়ে জানা নাছিলোঁ সেইখিনি জানা হ'লোঁ উইড্ৰল ফৰ্মত চহী কৰিব উইড্ৰল ফৰ্ম ফিল আপ কৰিব জনা নাছিলোঁ বা ডিপজিট ফৰ্মো জনা নাছিলোঁ বা লাইফ ইঞ্চুৰেঞ্চৰ বিষয়ে এই ইঞ্চুৰেঞ্চৰ বিষয়ে বহুত জনা নাছিলোঁ বা জানিব সেনে সুবিধাও পোৱা নাছিলোঁ গতিকে সেই তাৰ পৰা বহুতখিনিয়ে শিকিছোঁ মই আমাৰ যিটো মই প্ৰগতি আমাৰ কৃষ্ণ মিত্ৰ ভিগনন্দন চৌধুৰী তেওঁৰ নাম তেওঁ ছাৰ আহিছে আহিছে আমাৰ ইয়াতে তেওঁ তাৰমানে আমাক প্ৰথম চেল্ফ হেল্প গ্ৰুপবিলাকক গোট লগাইছে প্ৰশিক্ষণ দিছে এইটো ৰূপে কাৰ্ড বনোৱা হয় প্ৰথমতে সুৰক্ষা যেন 330 টকা এটা আছে এটা 12 টকা আছে এতিয়া মই খুলিছোঁ আৰু আমাৰ ঘৰৰ পৰিয়ালবিলাককো বনাই দিছোঁ একদম উপকৃত হয় মই বুজি পালোঁ তাৰমানে আমি ৰূপে কাৰ্ড বনাৰ পিছত ল'ৰা হয়তো বাহিৰত পৰি থাকিলে হয়তো পইচা পাতি দিয়াৰ সুবিধা হয় মোৰ বৰ্তমান ল'ৰাটো বাহিৰত পঢ়ি আছে তেওঁক মই বেংকত পইচাটো ভৰাই দিওঁ তেওঁ ল'ৰাটো তাৰ পৰা ওলাই সেই এটা মোৰ সুবিধা বুজি পালোঁ উপকৃত হয় বুলি মই ভাবোঁ মই প্ৰগতিৰ পৰা মিত্ৰক লগ পাইছিলোঁ কিছিল মিত্ৰৰ পৰা আমি আত্মসহায়ক গোটৰ তেওঁলোকে আমাক আত্মসহায়ক গোটৰ বিষয়ে তাৰমানে বহুতখিনি দিহা পৰামৰ্শ দিব অহা বুলি জনোৱাত তেতিয়া আমি এই কিছিলৰ লগত আমি হেৰি কৰিলোঁ যোগাযোগ কৰিলোঁ পিছতে আমাক এপ্ৰিল মাহৰ 6 তাৰিখে কিছিল মিত্ৰ আহি আমাৰ লগত বহুখিনি কথা জনালে তাৰ সহায়ক গোট গঠন কিয় কৰিব লাগে তাৰপিছতে ধন আৰু সঞ্চয় বীমা আৰু এনেকুৱা তাৰমানে আমাৰ বহুখিনি কথাই তেওঁলোকে আমাৰ কিছিল মিত্ৰে আমাক জনাইছিলে প্ৰথমতে হেৰি লাগিছিল তাৰপিছতে ভাল লাগছে কৰি মই ভালে পাইছোঁ মই খেলাতে হাঁহি উঠিছে কাৰণ কিয় মাইকী মানুহৰ খেলা খেলিব লাগে কিন্তু খেলাটো প্ৰথম খেলাতে ভাবিছিলোঁ কি মাইকী মানুহ কুটু কুটু খেলিব লাগে তাৰপিছত কুটুৰ ভয় যেতিয়া বুজে ক'লা মানে খৰচ কমৰ কাৰণে আমাক খেলাখন দিছে তাৰপিছত ভালে লাগছে আমাৰ খেলে ব্যক্তিগত ডায়েৰী লিখিছিলোঁ কিন্তু ব্যক্তিগত ডায়েৰী লিখিলে কি লাভৱান হ'ম সেই কথাটো তাৰমানে ব্ৰেইনে ঢুকি পোৱা নাছিলে কিন্তু ট্ৰেইনিংটো লোৱাৰ পিছত এনে আন হৈছে মোৰ হাজবেণ্ডে 10,000 টকা ইনকাম কৰে তাৰ পৰা মই 1,000 টকা হ'লে যেনেকৈ নহওক কি মই ৰাহি কৰিব লাগিব যি যে ভৱিষ্যত তাৰমানে মোৰ ল'ৰা ছোৱালীৰ কাৰণে সেই আছে মই সেই যি লাগিব সেই কথাটো তাৰমানে ট্ৰেইনিংটো লৈ মই বহুত উপলব্ধি কৰিছোঁ আৰু মোৰ লগতে যিহেতুকে ওচৰ চুবুৰীয়াৰ মাইকীবিলাকেও সেইটো কথা শিকি লয় তাৰ সেইটোৱে মোৰ অনুৰোধ ট্ৰেইনিং লৈ আমাক তাৰমানে কুট কুট খেলিব দিছে আৰু আমি অলপমান খেল ধেমালি আৰু জানিলোঁ আৰু আগতে নাজানা কথা আমি তাৰমানে বহুতখিনি জানিলোঁ আমি গম পালোঁ যে আমি ইনকাম কৰিলেই নহ'ব তাৰ পৰা আমি ৰাহি কৰিবও লাগিব যিকোনো কাম কৰোঁ যিকোনো আমি হেৰি কৰোঁ আমি উৎপাদনমুখী কাম কৰিব লাগে উৎপাদনমুখী আমি কাম কৰিলে আমি আমাৰ নিজৰ লগতে পৰিয়ালৰ লগতে আমাৰ সমাজখনৰো উন্নতি হয় আগতে একো নাজানিছিলোঁ
দে বহুত কিছু মিত্র যিটোৰ পৰা বহুত কথা আহিছিলোঁ জানিব পাৰিছোঁ পইচা কেনেকৈ সঞ্চয় কৰিব পাৰে বা আগত ধৰচোন পইচাৰ ঘৰৰ পইচাবোৰ আমি এনেকৈ খৰচ কৰোঁ তাৰপাছত কেনেকৈ চলা জমা কৰিব লাগে সেইবোৰ শিকিছোঁ হাউচৰখনলৈ আমি তাৰমানে বহুতখিনি হিচাপ নিকাচ আমি পাইছোঁ খৰচ কিমান গৈছে বা জমা ৰৈছে কিমান সেইটো তাৰমানে আমি গোটেইখিনি কথা আমি জানিব পাৰিছোঁ পাইছোঁ খাইছোঁ আৰু যিমান খৰচা হৈছে হৈছে সেনেকুৱা ধৰণৰ আমি ভাবি লৈছিলোঁ মানে বাজেট বুকখন বনাবৰ পৰা আমি বহুতখিনি আমাৰ হিচাপ নিকাচৰ জৰিয়তে আহ গৈছে খৰচটো এই ট্ৰেইনিঙৰ পৰা বহুত তাৰমানে খৰচটোৱে কমিছোঁ সদায় এক মুঠা আহি লাগিছিল আজিকালি এক মুঠা মানে তিনিদিন খেলোঁ কাটোৱে যিটো আমি সেইটো বুজি পালোঁ এই তাৰমানে ৰাহিটো ৰাহিটো আমি যধামতে খৰচ কৰোঁ বাজেট কাৰ্টৰ পৰা আমি বুজি পালোঁ কথাটো হয়ো ঠিকেই এই বাজেট কৰ যিটো আমাৰ এই ৰাহি আজি হয়তো আমি মই এনে মোবাইল ফোনত হয়তো মাহত 300 যায় এতিয়া মই বেছি কথা নকওঁ কম কথা কওঁ তাত মই 300 থলত মোৰ 200 ৰাহি হ'ল সেইখিনি মই হয়তো বেংকত জমা থৈ ভৱিষ্যতৰ কাৰণে আঁচনিৰ কাৰণে মই জমা থওঁ জানা নাছিলোঁ প্ৰথম বেংকক যাবাৰ দিনা মোৰ ভৰিয়াত কপি গৈছিল কিন্তু আমি কিছিলৰ পৰা গম পালোঁ যে আমাৰ ব্যক্তিগত একাউণ্ট নহ'লে আমাৰ বহুখিনি অসুবিধা হয় সেইকাৰণে আমি কিছিলৰ জৰিয়তে আমি এটা প্ৰত্যেকে তাৰমানে জিৰ' বেলেঞ্চত আমি একাউণ্ট খুলিছোঁ মোৰ হাজবেণ্ডে মোৰ বিয়া নাপাততে এটা ইঞ্চুৰেঞ্চ কৰিছিলে হাজবেণ্ডৰ দেউতাৰ অসুখ হৈছিল সেনেকে 19 কিস্তি দিয়াৰ পিছত LIC মাৰা গ'ল সেই বাজেট ঠেকচা মাৰি তাৰমানে এৰি পেলাম তাৰপিছত যেতিয়া ট্ৰেইনিংটো কৰি গম পালোঁ ট্ৰেইনিংটো লৈ পেলাই কিন্তু মানে তাৰমানে পলচে সেই পইচাখিনি উলিয়াব পাৰি ট্ৰেইনিংটো কৰি তাৰমানে চাৰিটা মই ইঞ্চুৰেঞ্চ কৰিলোঁ হাজবেণ্ডৰ 2 আৰু মোৰ 2 আজি পিনে আমি কৈছোঁ মই CRPO কাম কৰোঁ তাৰমানে তেওঁলোককো বুজাই তেওঁলোকে আহি বুজি পালে তেওঁলোকে বহুতে ৰূপে কাৰ্ড বনালে তেওঁলোকে আমাৰ এইফালে আঁচনিবিলাকো বনাই ল'লে পলিচিবিলাক খুলি ল'লে ভালেখিনি উপকৃত হ'ম বুলি তেওঁলোকে বুজি পালে মোৰ যিবিলাক বুজি পানে মই বুজাই দিলোঁ আৰু মই খুলিলোঁ যি গতিকে ভালেখিনি প্ৰায়খিনি খুলিছে আৰু মানে আমি আৰু লাভৱান মানে আমি গোটটোৰ আৰু তাৰমানে হেৰি যি শেষ হোৱাৰ দৰে হৈছিল আৰু সেই গোটটো আৰু আমাৰ অনুষ্ঠানটো আৰু নতুনকৈ গঢ়িলোঁ মই প্ৰগতিৰ পৰা গঢ়াৰ পাছত আমাৰ আৰু নিজকে নিজে ভাল লাগিছে আৰু আমাৰ গোটটোৰ মানুহখিনি আৰু বেংকৰ আমাৰ গোটেই গোটৰ মানুহখিনি বেংকৰ একচকুলা গ'ল আৰু ইফালে ইঞ্চৰো হৈছে জন ধন একচকুলা গ'ল ৰূপে কাৰ্ড পালোঁ বাজেট বুক দিছে এখন আমি বাজেট বুকখন আমি গঢ়িছোঁ আৰু বাজেট বুকখন গঢ়াৰ বিনিময়টো আমাৰ কেইগৰাকী মানে আৰু নতুনকৈ আৰু তাৰমানে গঢ়ি লৈছে এতিয়া কবিতা আৰু দেৱজিত আহিছিলে আমাৰ তাতে তাৰ দেৱজিতে মোক বহুতখিনি কথা শিকালে তেওঁ মুঠতে কবিতাৰ ফালৰ পৰা আহিলে আমাৰ ভাল লাগি যায় কবিতা অহাকৈ বাচ্ছাই যাব মুঠতে আমাৰ কি গায় আৰু কি কৰে মুঠতে সেইখিনি বহুত ভাল লাগে আৰু বাজেটখনে ল'ৰা ছোৱালীয়েও পঢ়ি চাইছিল ল'ৰাকেইটাৰো তাৰমানে বহুতখিনি অলপমান এই খৰচটো কমাইছে আৰু বাজেট চাই কেনে ঘৰত তাৰমানে আৰম্ভ কৰিছোঁ আৰু এখন শেষ হৈ যোৱাৰ পাছত আৰু এই এখন বনাই দিছোঁ এখন বনাই দিছোঁ আমাৰ আত্মা গোটটো তাৰমানে গোটটো শনিবাৰ প্ৰতি শনিবাৰে আমি তাৰমানে মিটিং বহু ইয়াত বহু মানে কবিতা আহি যাবৰ পৰা আমি বহু আমাৰ প্ৰতি মাহৰ প্ৰতিটো সপ্তাহৰে বৃহস্পতিবাৰে আমাৰ গোটৰ মিটিং হয় তেতিয়া আমাৰ তাৰমানে কথাবিলাক শ্বেয়াৰ হয় আমি কাৰ কি মনৰ কথা তাৰমানে গোটেইখিনি আমি হেৰি কৰোঁ কাৰ কেনেকৈ ক'ত কি থ'ব লাগে বা কি হেৰি আমি প্ৰায় 10 মহিলাৰ ভিতৰত আমাৰ সেইখিনি তাৰমানে আলোচনাখিনি হয় সেই মানুহে হেৰি কৰে হাউচ কৰি শিকে মোৰ নিচিনা তেতিয়া বহুত অল ভাৰতবৰ্ষই তাৰমানে হেৰি হ'ব লাভান্বিত হ'ব হে মোৰ প্ৰগতি ইমান দিনে তুমি ক'ত আছিলা আঁতৰি তুমি আৰু আগতে অহাহেঁতেন মোৰ জীৱন হ'লহেঁতেন সদগতি হে মোৰ প্ৰগতি তুমি শিকালা যে আমাৰ আয় বেয় গতি ধন আহে আৰু যায় নাজানিছিলোঁ যে আয় অপ্ৰগতি তুমি আহি কৰি দিলা সঞ্চয় বুদ্ধি আৰু বৃদ্ধি হাই প্ৰগতি ধন সঞ্চয় কৰাটো আয়ৰ সমানে গুৰুত্ব নাজানিছিলোঁ যে মই ত্ৰিশিল মিত্ৰ বাইদেউ ঘৰুৱা ভাষাৰে আমাক দিলেহি বুজাই ত্ৰিশিল মিত্ৰ বাইদেউ মই শুনা মাতেৰে আমাক নিলে আগুৱাই ধন্য ৰৌচনা বাইদেউ দুখীয়া পৰিয়ালক তুমি দিলা বাট চিনাই আই প্ৰগতি তোমাক কোনে দিলে জনম নাজানিলোঁ যে মই তেখেতসকললৈ মোৰ শত শত প্ৰণাম